সম্প্ৰীতিৰ এনাজৰীৰ এক সুন্দৰ নিদৰ্শন। সাম্প্ৰদায়িকতাই বৰ্তমান চৌদিক চানি ধৰাৰ মাজতে এটা ভাল লগা খবৰ, হিন্দু মুছলমানৰ সম্প্ৰীতিৰ এক অন্যতম নিদৰ্শন। সত্ৰই ভূমিদান কৰিলে কৱৰস্থানক। বৰপেটা সত্ৰই মন্দিয়া কৱৰস্থানৰ মাটি দান কৰি হিন্দু মুছলমানৰ সম্প্ৰীতিৰ এক অনন্য নিদৰ্শন দাঙি ধৰিলে। বৰপেটা জিলা বাগমৰ সমষ্টিৰ মন্দিয়া জামি মছজিদ ঈদগাহ প্ৰাংগণত মন্দিয়া জামি মছজিদ পৰিচালনা কমিটিৰ দ্বাৰাই আনুষ্ঠানিকভাৱে দান আৰু হস্তান্তৰ সভা অনুষ্ঠিত হয়। সভাত কোরআন লগতে পাঠ করা দেখা গল ভাগবত। আনুষ্ঠানিকভাবে অনুষ্ঠিত করা দান আর হস্তান্তর সভার আরম্ভণিতে কোরআন তিলাওয়াত লগতে ভাগবত পাঠ করা পরিলক্ষিত হয়। আর বরপেটা বুড়া সত্রিয়া প্রয়াত বৈশিষ্ট্য দেবশর্মার প্রতিশ্রবিত শ্রদ্ধাঞ্জলি জ্ঞাপন করার লগতে প্রয়াত বৈশিষ্ট্য দেবগোস্বামীৰ আত্মাৰ চিৰশান্তিৰ কামনাৰে আল্লাহ ভগৱানৰ ওচৰত সকলোৱে এক মিনিট সময় মৌনতা অৱলম্বন কৰে। সভাৰ পাঁচ বিঘা মাটি দান কবৰস্থান আৰু ঈদগাহৰ নামত। জানিব পৰা মতে বহু অপেক্ষাৰ অন্তত বৃহস্পতিবাৰে মছজিদ পৰিচালনা সমিতিৰ লগতে অঞ্চলৰ বয়োজ্যেষ্ঠ মুৰব্বী আৰু ৰাইজৰ উপস্থিতিত বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠক আৰু সত্ৰ পৰিচালনা সমিতিৰ সম্পাদক প্ৰভাত দাসৰ লগতে বৰপেটা সত্ৰৰ তেৰজনীয়া সজাতি দলে সত্ৰৰ পাঁচ বিঘা মাটি কবৰস্থান আৰু ঈদগাহৰ নামত দান কৰাৰ লগতে উক্ত মাটিৰ চুক্তিপত্ৰ মছজিদ কমিটিক আনুষ্ঠানিকভাৱে অৰ্পণ কৰে। উক্ত ভূমিদান আৰু হস্তান্তৰ কাৰ্যক ভূয়সী প্ৰশংসা কৰে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে। আমাৰ 2008ৰ পৰা বৰপেটা সত্ৰৰ সীমালৈ আৰু আমাৰ মন্দিয়া জামা মছজিদৰ সীমালৈ তেওঁলোকৰ লগত এলানি কেইবাবাৰো আলোচনা চক্ৰ এটা হৈছিল। সেই আলোচনা চক্ৰ 2008ৰ পৰা আৰম্ভ হৈছিল। 2008ৰ পৰা আৰম্ভ হৈ আজি সেই চক্ৰখিনি শেষ হ'ল। আমাক বৰপেটা সত্ৰৰ কৰ্তৃপক্ষৰ পৰা যিটো আমাৰ বৈশিষ্ট্যদেৱ সত্ৰাধিকাৰ আছিল, তেখেতে ঢুকাই গৈছে। তেখেতৰ আত্মাৰ সদ্ভুক্তিৰ কাৰণে আমি আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। তেখেতে আমাৰ বৰপেটা সত্ৰৰ পৰা আমাৰ মন্দিয়া জামা মছজিদ আৰু ঈদগাহ ময়দানক তেওঁলোকে পাঁচ বিঘাৰ ওপৰত তেওঁলোকে মাটি প্ৰদান কৰিছে। আৰু সেইটো প্ৰক্ৰিয়াটো 2008ৰ পৰা আৰম্ভ কৰি আজি 2023ত সেইটো শেষ হ'ল। আমাৰ বৰ্তমানৰ সভাপতি জৈনুদ্দিন আহমেদ ডাঙৰীয়া দেৱ, আমাৰ বৰ্তমানৰ সম্পাদক ৰহম আলী আহমেদ ডাঙৰীয়া দেৱৰ, তেওঁলোকৰ দুজনৰ নেতৃত্বত আজি এই অনুষ্ঠিত সম্পূৰ্ণ হ'ল। আমাৰ যিজন সত্ৰাধিকাৰী আছিলে বশিষ্ঠদেৱ শৰ্মাদেৱ, তেখেতৰ আত্মাৰ শ্ৰদ্ধাঞ্জলি আমি সকলোৱে মিলি জনাইছোঁ আৰু তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে এক মিনিট মৌনতা অৱলম্বন কৰিছোঁ। বৰপেটা সত্ৰৰ কৰ্তৃপক্ষৰ পৰা আমাৰ মাজত তেওঁলোকৰ যিটো আমাৰ মাজৰ মছজিদ কমিটিৰ যিটো চুক্তিপত্ৰ, সেই চুক্তিপত্ৰৰ মাজত তেওঁলোকে তেওঁলোকৰ চুক্তিপত্ৰখিনি আমাৰ মন্দিয়া সভাপতি আৰু সম্পাদকৰ ওচৰত প্ৰদান কৰিলে। বাগপুৰৰ পৰা শহীদুল ইছলামৰ ৰিপৰ্ট, আছাম টক্স।